ধূপ পিঠা বা তেলপিঠা বা বৰপিঠা যি নামেৰে নকয় কিয় ঠাইভেদে বেলেগ বেলেগ নামেৰে জনা যায় আৰু কিছুমানে মালপাও বুলিও কয় নমস্কাৰ মোৰ চেনেলৰ এন এটি ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনায় কালিৰে মিঠৈ বনোৱা পিঠাগুড়ি অলপ থাকিলে ভাবিলোঁ এয়া আজি তেলপিঠাকৈ বনাওঁ প্ৰথমতে ইয়াৰ গুৰখিনি দিলোঁ জোখমতে তাৰপিছত অকণমান ঘিউ দি দিছোঁ এই পিঠাটো খাবলৈ ইমান টেষ্টি হয় আৰু বহুত বেছি বস্তুও নালাগে এচিকুত নিমখ দিলোঁ তাৰপিছত ডালচেনি ইলাচি এনেকৈ দি দিলোঁ এতিয়া জোখমতে পানী দিম ভালদৰে মিহলাই ল'ম এইখিনি পানী মই অলপ অলপকৈ দি দিছোঁ গুৰখিনি মই ডাঙৰকৈ দি দিছোঁ ৰাতিটো মই তিয়াই ৰাখিম এইখিনি নিজে নিজে গলি যাব এতিয়া আৰু অলপ পিঠাগুড়ি দি দিওঁ ইয়াত আপোনালোক আটাইকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ সকলোৱে বনাব জানে তথাপিও মই কেনেকৈ বনাওঁ সেয়ে আপোনালোকক দেখুৱাইছোঁ এয়া কেৰাহীটোতে অকণমান তেল গৰম কৰি লৈছোঁ আৰু এয়া ৰাতিপুৱা ৰাতিটো তিয়াই ৰখাৰ পিছত চাওক একদম হিচাপত হৈছে চাই থাকিব আপোনালোকে শেষলৈকে তেলখিনি ভালদৰে গৰম হৈ গ'ল এতিয়া মই এখন হেতাৰে দি দিছোঁ এনেকৈ ইমান ধুনীয়াকৈ ফুলিছে এনেকৈ ফুলি লৈ পিঠাকেইটা বনায়ো ভাল লাগে যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব আৰু যদি ভাল পায় এটা লাইক কৰি দিব দেখিছে খুব ধুনীয়াকৈ সিজিলে আৰু এটা মই দি দিছোঁ বেকিং পাউদাৰ মই অলপো নিদিওঁ এনেকৈয়ে বনাওঁ বিছ পঁচিছটামান হৈছিলে আটাইকেইটাই খুব ধুনীয়াকৈ ফুলিলে ৰংটো বহুত ধুনীয়া হৈছে দেখিছে গৰমে গৰমে খাবলৈ খুবেই টেষ্টি হ'ব প্ৰিয়দৰ্শকসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আজিলৈ আহোঁ নতুন নতুন ভিডিঅ' মোৰ পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ